আমাৰ যে 10 দিনিয়া প্ৰশিক্ষণ হল তাত আমাৰ লৰাছালি সকলে যথেষ্টখিনি শিকিব পাৰিছে বুলি ভাবিছো কাৰণ আমাৰ এবাৰ জুনগৰাকী আমাৰ হিকাবলে জুনগৰাকী আহিছিলে তেখেত যোৱাবাৰ ডিৱাই বিহুৰানী আৰু লগতে লতাহিল বিহু কোৱৰী আৰু বিহুৰানী তেখেতৰ নিচিনা এগৰাকী ভাল প্ৰশিক্ষকৰ ওচৰত আমাৰ ছাত্ৰ ছাত্ৰীসকলে শিক্ষা মানে প্ৰশিক্ষণ পালে সেয়া তাক লৈ আমি নথৈ আনন্দিত হৈছোঁ তেখেত ল'ৰা ছোৱালীবিলাকে বহুত কিবা কিবি শিকিলে বুলি আমি অনুভৱ কৰিছোঁ আমাৰ শিলবাৰী ৰংগতীৰ্থৰ উদ্যোগত আজি 10 দিনীয়া কৰ্মশালা এটাৰ আয়োজন কৰা হৈছিলে এই বিহু আখৰাত আমাৰ 100ৰো অধিক ল'ৰা ছোৱালী অংশগ্ৰহণ কৰিছিলে এই আমাৰ প্ৰশিক্ষক হিচাপে মুখ্য প্ৰশিক্ষক হিচাপে আহিছিলে সুদূৰ শিৱসাগৰৰ পৰা লতাহিলৰ বিহুৰাণী ডি ৱাই বিহুৰাণী ৰাজশ্ৰী নাথ তেখেতে বহুখিনি শিকাই থৈ গ'ল লগতে আছিলে আমাৰ ঋতৃষ্ণা চাবকধৰা পল্লৱ আনন্দহৰকে মিণ্টু গগৈ আৰু বুদ্ধেশ্বৰ গগৈ তেওঁলোকে অশেষ কষ্টৰে আমাৰ এই শিশুসকলক শিলবাৰী পিছপৰা অঞ্চলৰ পৰা তেখেতলোকক আগবঢ়াই নিবৰ কাৰণে অশেষ চেষ্টা কৰিলে আৰু ইয়াতে মানে আমাৰ অভিভাৱকসকলকো আমি ইয়াৰ পৰাই এই মঞ্চৰ পৰাই আমি ধন্যবাদ জনাইছোঁ তেওঁলোকে তেওঁলোকৰ নিজৰ সন্তান দি আগবঢ়াই দিয়াৰ বাবে আমাৰ অশেষ ধন্যবাদ জনাইছোঁ আৰু আহি আছে আমাৰ ৰঙালী বিহু ৰঙালী বিহুৰ প্ৰতিখন মঞ্চতে আমাৰ প্ৰতিটো শিশুকে যাতে তেওঁলোকে আগবঢ়াই লৈ যায় প্ৰতিখন মঞ্চতে যাতে তেওঁলোকে মঞ্চত যোগদান কৰে তাৰ বাবে তেওঁলোকক অনুৰোধ জনাইছোঁ আৰু আজি আমাৰ সফল সামৰণি পৰিছে বুলি ৰংগতী ফিলবাৰী ৰংগতীৰ্থৰ উদ্যোগত হৈছে আমাৰ 10 দিনীয়া কৰ্মশালা আপোনাৰ 10 তাৰিখৰ পৰা আজি আমাৰ 20 তাৰিখে সামৰণি অনুষ্ঠান কৰিছোঁ সুন্দৰকৈ আমাৰ অনুষ্ঠানভাগ হৈ গ'ল 100ৰো অধিক আহিছে ল'ৰা ছোৱালী শিকিবৰ বাবে ফিলবাৰী হাইস্কুলৰ প্ৰাংগণত হৈছিলে আমাৰ